নমস্কার, রমাইজ টেকনোলজি চ্যানেলৈ আপোনালোকক সকলোকে স্বাগতম জানাইছো। চাৰ্ভেসকল কেন্দ্ৰীয় চৰকাৰৰ মিনিষ্ট্ৰী অফ পাৱাৰৰ অধীনত অনুষ্ঠিত হ'ব নেশ্যনেল পেইণ্টিং কম্পিটিশ্যন, আৰু এই পেইণ্টিং কম্পিটিশ্যনত অংশগ্ৰহণ কৰিবৰ বাবে প্ৰতিখন বিদ্যালয়ে কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন। ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত তেখেতে পেইণ্টিং কম্পিটিশ্যন পাতিব, আৰু পেইণ্টিং কম্পিটিশ্যনৰ বেষ্ট দুটা যি পেইণ্টিং হ'ব সেয়া আপলোড কৰিব লাগিব পৰ্টেলত। লগতে আপলোড কৰিব লাগিব লিষ্ট অফ পাৰ্টিচিপেণ্ট। সেয়ালৈ এটা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ফালৰ পৰা চাৰ্কুলাৰ ওলাইছে। চাৰ্কুলাৰত কেনেকৈ আপোনালোকে স্কুলত কম্পিটিশ্যনটো পাতিব, কেনেকৈ ষ্টেট লেভেল কম্পিটিশ্যন হ'ব, কেনেকৈ নেশ্যনেল লেভেল কম্পিটিশ্যন হ'ব, কেনেকৈ ছাত্ৰ ছাত্ৰী অংশগ্ৰহণ কৰিব, প্ৰাইজ কিমান হ'ব, এয়া ডিটেইলছ চাৰ্কুলাৰত আছে। মই মোৰ আগৰ ভিডিঅ'ত সেই চাৰ্কুলাৰ লৈ ডিছকাছ কৰিছোঁ। যদি আপোনালোকে গোটেইখিনি প্ৰচেছ জানিব বিচাৰে তেনেহ'লে ওপৰৰ আই বাটনত ক্লিক কৰি মোৰ আগৰ ভিডিঅ'টো চাই ল'ব পাৰে, তাতে ইন ডিটেইলছ মই ডিছকাছ কৰিছোঁ। আজিৰ ভিডিঅ'ত মই আপোনালোকক অন স্ক্রিন দেখাম কেনেকৈ এটা স্কুলে রেজিস্ট্রেশন কৰিব, আইডি পাসওয়ার্ড কেনেকৈ জেনারেট কৰিব সেয়া মই দেখাম। কিন্তু ভিডিওটো স্টার্ট কৰাৰ আগতে এটা রিকুয়েস্ট কৰিম, যদি মোৰ ভিডিওটো চাই আপোনালোকৰ ভাল লাগে, উপকৃত হয়, তেনেহলে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰিব, লাইক কমেন্ট শেয়ার নিশ্চয় কৰিব। স্যার বাইদেউ, এয়া হল ওয়েবসাইটটো bee-students-awards.in। মই মোৰ ডেসক্রিপশন বক্সত এই পোর্টেলৰ লিংকটো দি দিম, আপোনালোকে তাতে গৈ ডিৰেক্টলি এই পোর্টেলটো খুলিব পাৰিব। ইয়াতে রাইট সাইডত আপোনালোকে রেজিস্টার বলি এটা বাটন পাব, রেজিস্টারত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে তলতে দুটা অপশন আছে, নিউ ইউজার, রিটার্নিং ইউজার। আপোনালোকে নিউ ইউজারত ক্লিক কৰিব। ইউজার টাইপ সিলেক্ট ইউজার টাইপ, ইয়াতে নডেল অফিসার আছে, স্কুল আছে, ইন্ডিভিজুয়াল আছে, কোঅর্ডিনেটিং অফিসার আছে, আপোনালোকে স্কুল ইয়াতে লব। স্কুল লওয়ার পিছত ইয়াতে তলতে আপোনালোকে চাইছে রেজিস্ট্রেশন নাম্বার, এই রেজিস্ট্রেশন নাম্বারত আপোনালোকৰ স্কুলৰ যি ইউডাইস কোড আছে এই ইউডাইস কোডটো ইয়াতে দিব লাগিব। মই ভৰাইছো ইউডাইস কোড। তাৰপিছত আছে স্কুল নেম, মই ইয়াতে স্কুলৰ নামটো ভৰালো। স্কুলৰ নাম দিয়াৰ পিছত ইয়াতে আছে প্ৰিন্সিপাল নেম, মানে হেড টিচাৰ, হেড মাষ্টাৰ বা প্ৰিন্সিপাল যি আছে তেখেতৰ নাম ইয়াতে ভৰাব লাগিব। মই ইয়াতে প্ৰিন্সিপালৰ নামটো লিখি আছো। চিলেক্ট ষ্টেটাছত দুটা হ'ব, যদি স্কুল ৰুৰেলত থাকে তেনেহ'লে ৰুৰেল লিখিব, আৰু নহ'লে আৰ্বান ল'ব। যিহেতু স্কুলটো ৰুৰেল এৰিয়াত মই ইয়াতে ৰুৰেল বুলি লৈছোঁ। তাৰপিছত আহি গৈছে এড্ৰেছ, মই ইয়াতে এড্ৰেছটো লিখি আছোঁ। এড্ৰেছ লিখাৰ পিছত আহি গৈছে ষ্টেট, মই ইয়াতে আসাম চিলেক্ট কৰিলোঁ। তাৰপিছত চিটি, মানে আপোনালোকৰ চিটিৰ নাম, ডিষ্ট্ৰিক্টৰ নাম ইয়াতে ল'ব লাগিব, মই ইয়াতে ডিষ্ট্ৰিক্টৰ নামটো চিলেক্ট কৰিলোঁ। কৰাৰ পিছত ডিষ্ট্ৰিক্ট আছে, আপোনালোকে নিজৰ নিজৰ ডিষ্ট্ৰিক্ট ইয়াতে চিলেক্ট কৰিব। তাৰপিছত আহি গ'ল পিনক'ড, ইয়াতে আপোনালোকে নিজৰ পিন নাম্বাৰটো ভৰাব লাগিব। মনত ৰাখিব, যদি আপোনালোকৰ লেণ্ডলাইন নাথাকে তথাপি ইয়াতে এছটিডি নাম্বাৰটো দিব লাগিব, মিনিমাম 7টা নাম্বাৰ থাকিব লাগিব, টেক্স নাম্বাৰ মেণ্ডেটৰী নহয়। নেক্সট আহি গ'ল মোবাইল, ইয়াতে আপোনালোকৰ মোবাইল নাম্বাৰটো দিব, মই ইয়াতে মোবাইল নাম্বাৰ দিলোঁ। তাৰপিছত ইমেইল এড্ৰেছ, ইয়াতে পাৰ্চনেল ইমেইল এড্ৰেছ দিব পাৰে, নেক্সট যিটো আছে বা চেম ইমেইল এড্ৰেছ আকৌ আপোনালোকে বঢ়াব পাৰে। মই চেম ইমেইল এড্ৰেছ আকৌ ইয়াতে পাৰ্চনেল ইমেইল এড্ৰেছত দি আছো। গ্ৰুপ এ নাম্বাৰ, গ্ৰুপ বি নাম্বাৰ। গ্ৰুপ এ মনত ৰাখিব 5, 6, 7, আৰু 8, 9, 10 হ'ব গ্ৰুপ বি। ইয়াৰ পিছত তলতে আপোনালোকে চাই আছে এটা কেপচা আছে, কেপচাটো ভৰাব লাগিব, মই ইয়াতে কেপচাটো ভৰাই আছো। ভৰাবাৰ পিছত তলতে ৰেজিষ্টাৰ বুলি এটা বাটন আপোনালোকে চাই আছে, ৰেজিষ্টাৰত আপোনালোকে ক্লিক কৰিব। ইয়াতে আপোনালোকে চাই আছে ইয়োৰ ইনফৰমেশ্যন ছাকচেছফুলি ইনচাৰ্ট, মানে আপোনাৰ যি ইনফৰমেশ্যন আছিল সেয়া ডাটাবেজত এণ্ট্ৰি হৈ গৈছে। কিন্তু এতিয়ালৈকে এই স্কুলে আইডি বা পাছৱৰ্ড একো পোৱা নাই। এতিয়া আইডি বা পাছৱৰ্ড কেনেকৈ পাব সেয়া মই আপোনালোকক অন স্ক্ৰীন দেখাব চেষ্টা কৰি আছোঁ। ৰেজিষ্ট্ৰেশ্যনৰ প্ৰচেছটো কমপ্লিট হোৱাৰ পিছত আপোনালোকে চাইন ইনত ক্লিক কৰিব। চাইন ইনত কমপ্লিট কৰাৰ পিছত ইউজাৰ আইডি পাছৱৰ্ড এইবিলাক লিখা আছে, তলতে চাইন ইন আছে। চাইন ইনৰ তলত আই ফৰগট পাছৱৰ্ড বুলি এটা আছে, আই ফৰগট পাছৱৰ্ডত এণ্টাৰ ইউজাৰ নেম, এণ্টাৰ ইউজাৰ নেম হ'ল আপোনালোকে ইউজাৰ নেম হ'ল এছ দিব আপোনালোকে কেপিটেলত, তাৰপিছত চি, এছ চি ডেশ, যি মোবাইল নাম্বাৰ দি আপোনালোকে ৰেজিষ্টাৰ কৰিছে সেই মোবাইল নাম্বাৰটো ইয়াতে দিব লাগিব। নেম এনেকৈ আপোনালোকে দিব লাগিব, এছ চি কেপিটেলত ডেশ মোবাইল নাম্বাৰটো, তাৰপিছত ফৰগট পাছৱৰ্ডত আপোনালোকে ক্লিক কৰিব। দিছিলে এই ইমেইল এড্ৰেছত আপোনালোকৰ পাছৱৰ্ডটো গুচি গৈছে, নিউ ডিফল্ট পাছৱৰ্ড হেজ বিন চেণ্ড টু ৰেজিষ্টাৰ্ড ইমেইল। এতিয়া আকৌ আপোনালোকে লগ ইন কৰিব, পাছৱৰ্ড মেইলত যাব, কপি কৰি ইয়াতে পাছৱৰ্ডটো মই দিলোঁ।
তারপিছত ক্যাপচা আছে, মই ক্যাপচাটো ভৰালো, সাইন ইন করার লগে লগে নিউ পাসওয়ার্ড আপনার দিব দিব, আপনাদের ইয়াতে নিউ পাসওয়ার্ড দি দিব, মই ইয়াতে সাপোজ স্কুল এট দা রেট অফ 123 দি আছো, কনফার্ম পাসওয়ার্ড সেম মই দিলো, রিসেট পাসওয়ার্ড, তারপর আপনাদের নিউ পাসওয়ার্ড ইউজ করে লগ ইন করব পারিব। পাসওয়ার্ড মই দিছিলো স্কুল এট দা রেট অফ 123, মই ইয়া ভরাইছো, ক্যাপচা আছে, ক্যাপচাটো মই দি আছো, এতিয়া আপোনালোকে চাই আছে সাইন ইন হৈ গল, ড্যাশবোর্ড এনেকুৱা আহিব, পার্টিসিপেশন আৰু বেস্ট পেইন্টিং দুটা অপশন থাকিব, ইয়াৰ পৰা আপোনালোকে সাবমিটত গৈ সাবমিট কৰিব পাৰিব। ছাত্ৰসকল, হে আছে স্কুল ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ ফৰ ন্যাশনেল স্কলাৰশ্বিপ কম্পিটিশ্যন। আশা কৰোঁ এই ভিডিঅ'টো আপোনালোকৰ বাবে হেল্পফুল হ'ব আৰু 31 অক্টোবৰৰ আগতে আপোনালোকে নিজৰ নিজৰ স্কুল ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব আৰু পেইণ্টিং কম্পিটিশ্যন পাতি দুটা বেষ্ট পেইণ্টিং আপলোড কৰিব পাৰ গ্ৰুপ। যদি মোৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিছে, উপকৃত হৈছে, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব, লাইক, কমেণ্ট, শ্বেয়াৰ।